তো হেল্ল' বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে ভালে আছে। তো আজি মই লৈছোঁ আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'টো হ'ল যে মেট্ৰিক পাছ কৰা ছাত্ৰ ছাত্ৰীসকলৰ বাবে আহি গ'ল বহুত ভাল খবৰ। কিয়নো অসম চৰকাৰৰ ফালৰ পৰা এটা নতুনকৈ আঁচনি মুকলি কৰা হৈছে। এই আঁচনিখনৰ জৰিয়তে আপোনালোকে 10,000 কোটি টকা লাভ কৰিব ডাইৰেক্ট আপোনাৰ বেংক একাউণ্টত। তো ইয়াৰ বাবে আপোনাক অনলাইন আবেদন কৰিব লাগিব। তো কেনেকৈ আপোনালোকে অনলাইন আবেদন কৰিব, কেনেকৈ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব আৰু কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব আৰু কোনসকল ছাত্ৰ ছাত্ৰীয়ে এই 10,000 টকাটো লাভ কৰিব। তো আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক A to Z জনাই দিম। তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু যদি আপোনালোকে মোৰ এই ভিডিঅ'টো ফেচবুক পেজত চাই আছে তেনেহ'লে প্লিজ মোৰ ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰি ল'ব আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই এই 10,000 টকাটো সকলো ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব পাৰে। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইখন নতুনকৈ নটিফিকেশ্যন আহি গৈছে। তো এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পাছ কৰিছে তো সেইসকলৰ কাৰণে এইটো নতুনকৈ নটিফিকেশ্যন আহি গৈছে। তো এই নটিফিকেশ্যনত কোৱা হৈছে যে যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ নতুনকৈ মেট্ৰিক পাছ কৰিছে তো সেইসকলক 10,000 কোটি টকা দিয়া হ'ব। তো এইটো নতুনকৈ নটিফিকেশ্যন আহি গৈছে। চাগেতে আপোনালোকে এই নটিফিকেশ্যনত জনাই দিয়া হৈছে চাগেতে আপোনালোকে। তো এই নটিফিকেশ্যন কি জনাই দিয়া হৈছে আৰু ইয়াৰ পিছত আপোনালোকে কেনেকৈ আবেদন কৰিব আৰু আপোনালোকে কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব মই ভিডিঅ'ৰ শেষত আপোনালোকক A to Z জনাই দিম। তো চাগেতে এই নটিফিকেশ্যন কোৱা হৈছে অসম বাজেট 2024-25 ছাত্ৰীৰ শিক্ষা উৎসাহিতকৰণ আসাম বাজেট 2024। তাৰপিছত চাগেতে আপোনালোকে আঁচনিখনৰ নাম হ'ল মুখ্যমন্ত্ৰী নিযুত মইনা। তো আঁচনিখনৰ নাম হৈছে মুখ্যমন্ত্ৰী নিযুত মইনা। তো শ্বৰ্ট ফৰ্ম চাইতে আপোনালোকে MMNM আপুনি চাব পাৰিছে। তো ইংলিছত চাইতে আপোনালোকে MMNM তলত শ্বৰ্ট ফৰ্ম দিয়া হৈছে। তাৰপিছত চাইতে কোৱা হৈছে ইয়াতে কোৱা হৈছে 10 লাখ ছাত্ৰী নিযুত মইনাক উচ্চতৰ মাধ্যমিক স্নাতক আৰু স্নাতকোত্তৰ পৰ্যায়লৈকে অধ্যয়ন ব্যৱহাৰ অব্যাহত ৰাখিবলৈ নামভৰ্তিৰ ক্ষেত্ৰত উদ্যোগনী হিচাপে আৰ্থিক অনুদান প্ৰদান কৰা হ'ব। তো আপুনি নিশ্চয় গম পালে ইয়াতে আপোনালোকে আৰ্থিক আপোনাৰ যিটো আপোনাক কি দিয়া হ'ব সাহায্য দিয়া হ'ব নামভৰ্তিৰ ক্ষেত্ৰত উদ্যোগনী হিচাপে আৰ্থিক অনুদান প্ৰদান কৰা হ'ব। তো এইটো আপোনালোকে 10,000 টকা আপোনাৰ ডাইৰেক্ট আপোনাৰ বেংক একাউণ্টত লাভ কৰিব। নামভৰ্তিৰ কাৰণে আপোনাক এই 10,000 টকাটো দিয়া হ'ব। তো তাৰপিছত চাইতে আপোনালোকে কোৱা হৈছে আবণ্টন। তো চাইতে আবণ্টন চাইতে আপোনালোকে 240 কোটি টকা ছাত্ৰ ছাত্ৰীক ইয়াতে দিয়া হ'ব। 240 কোটি টকা। তো আপুনি নিশ্চয় গম পালে 240 কোটি টকা এই ছাত্ৰ ছাত্ৰীসকলক দিয়া হ'ব 10,000 কোটি টকা। তো আপুনি নিশ্চয় গম পালে তো এইটো নতুনকৈ নটিফিকেশ্যন আহি গৈছে। তো আপোনালোকে যদি আবেদন কৰিব বিচাৰে তো আপোনালোকে আবেদন কৰিব পাৰিব। তো আবেদন কৰাৰ সময়ত কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব, কোনসকল ছাত্ৰ ছাত্ৰীয়ে এই 10,000 টকাটো লাভ কৰিব, তো এতিয়া মই আপোনালোক সেই ডিটেইলছটো মই আপোনালোকক জনাই দি আছোঁ। তো চাগেতে কোৱা হৈছে চৰকাৰে 10 লাখ ছাত্ৰীক উচ্চতৰ মাধ্যমিক হায়াৰ ছেকেণ্ডাৰী স্নাতক আণ্ডাৰ গ্ৰেজুৱেট আৰু স্নাতকোত্তৰ পষ্ট গ্ৰেজুৱেট পাঠ্যক্ৰমৰ বাবে শিক্ষা অব্যাহত ৰাখিবলৈ সহায় কৰাৰ সিদ্ধান্ত লৈছে। শিক্ষাৰ ক্ষেত্ৰত মহিলা ছাত্ৰীক সবলীকৰণৰ বাবে চৰকাৰে আৰম্ভ কৰিছে এই মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিখন। তো আপুনি নিশ্চয় গম পালে ইচ্ছুক আবেদনকাৰীয়ে ইয়াৰ অফিচিয়েল পৰ্টেলৰ পৰা অনলাইন আবেদন কৰিব পাৰিব। যদি আপোনালোকে ইচ্ছুক হয়, যদি আপোনালোকে এই 10,000 টকাটো আপোনালোকে প্ৰয়োজন বা আপোনালোকে 10,000 টকাটো ল'ব বিচাৰে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে ইয়াৰ যিটো অফিচিয়েল ৱেবছাইট সেই অফিচিয়েল ৱেবছাইটত যাব লাগিব। যোৱাৰ পিছত আপোনালোকে তাতে আবেদন কৰিব লাগিব। ইয়াতে স্পষ্ট কোৱা হৈছে ইচ্ছুক আবেদনকাৰীয়ে ইয়াৰ অফিচিয়েল পৰ্টেলৰ পৰা অনলাইন আবেদন কৰিব পাৰিব। তো আপুনি নিশ্চয় গম পালে। তাৰপিছত চাই আপোনালোকে ইয়াতে সুবিধাসমূহ আপোনালোকে চাই লওক কি সুবিধা আপোনালোকে লাভ কৰিব। ইয়াতে কোৱা হৈছে বেনিফিটছ অফ মুখ্যমন্ত্ৰী নিযুত মইনা স্কিম সুবিধাসমূহ। তো 1 নম্বৰ একাদশ শ্ৰেণী। তো একাদশ শ্ৰেণীৰ চাই আপোনালোকে হাই ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰত যিসকলে নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীয়ে 10,000 টকাকৈ লাভ কৰিব। তো ইয়াতে স্পষ্ট কোৱা হৈছে একাদশ শ্ৰেণীত ক্লাছ 11 নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীয়ে 10,000 টকাকৈ লাভ কৰিব। তাৰপিছত 2 নম্বৰ কলেজৰ প্ৰথম বৰ্ষত ইউ জি ফাৰ্ষ্ট ইয়াৰ নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীয়ে 12,500 টকাকৈ লাভ কৰিব। 3 নম্বৰ স্নাতকোত্তৰ পাঠ্যক্ৰমৰ পষ্ট গ্ৰেজুৱেট প্ৰথম বছৰ আৰম্ভ কৰা ছাত্ৰীসকলক 15,000 টকাৰ ধনৰাশি প্ৰদান কৰা হ'ব। তো ইয়াতে আপোনাক আৰু এটা কথা জনাই দিওঁ, ইয়াতে কিন্তু ছাত্ৰসকলে লাভ নকৰিব, ল'ৰাসকলে লাভ নকৰিব, ইয়াতে ছোৱালীসকলেহে এই 10,000 টকাটো লাভ কৰিব। তো ইয়াতে স্পষ্ট কোৱা হৈছে ছাত্ৰীসকলেহে এই 10,000 টকাটো লাভ কৰিব। ইয়াতে ল'ৰাসকলে কিন্তু লাভ নকৰিব এই 10,000 টকাটো আৰু আবেদন কৰিব আপোনালোকে নোৱাৰিব। তো ইয়াতে খালি ছোৱালীসকলকহে দিয়া হৈছে। ছোৱালীসকলেহে এই 10,000 টকাটো 12,500 টকা আৰু 15,000 টকা এই ছোৱালীসকলেহে লাভ কৰিব। ইয়াতে ল'ৰাসকলে কিন্তু লাভ নকৰিব। তাৰপিছত চাগে এতিয়া আপোনালোকে ইয়াতে নটিচ এটা দিয়া হৈছে অসম মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি এক স্বতন্ত্ৰ তথা সুকীয়া আঁচনি ছাত্ৰ ছাত্ৰীৰ বাবে ইতিমধ্যে উপলব্ধ সুবিধাসমূহৰ ওপৰত যেনে বিনামূলীয়া প্ৰৱেশ আৰু প্ৰয়োজনীয় হ'লে স্কুটাৰ বা ছাত্ৰবৃত্তি স্কলাৰশ্বিপ আদিৰ সকলো সুবিধা ছাত্ৰীসকলে লাভ কৰি থাকিব। ই এক অতিৰিক্ত আঁচনি। তাৰপিছত চাইতে আপুনি আৰু এটা নটিফিকেশ্যন জনাই দিয়া হৈছে আৰু ইয়াতে নটিফিকেশ্যন দিয়া হৈছে। তো মুখ্যমন্ত্ৰী নিযুত মইনা টোটেল চাইতে আপুনি দিয়া হৈছে 240 কৰোৰ চাইতে আপোনালোকে লাভ কৰিব
ইয়াতে কোৱা হৈছে আপোনালোকে 10 লাখ গাৰ্লছ টু বি ছাপৰ্টেড উইথ দ্য ফাইনেন্সিয়েল গ্ৰেণ্টছ এজ এডমিশ্যন ইনচেটিভ ফৰ দিয়াৰ হায়াৰ এডুকেশ্যন। তো ইয়াতে কোৱা হৈছে স্পষ্ট এডমিশ্যনৰ কাৰণে চাই আপোনালোকে 10,000 টকা আপোনাক দিয়া হ'ব গাৰ্লছ ষ্টুডেণ্টসকলক। তো আপুনি নিশ্চয় গম পালে, আৰু 12,500 টকা আপোনালোকে লাভ কৰিব। ইয়াছত 15,000 টকা আপোনালোকে লাভ কৰিব যিসকল পোষ্ট গ্ৰেজুৱেটত নামভৰ্তি কৰিব ফাৰ্ষ্ট ইয়াৰত। তো তাৰপিছত চাগে এতিয়া আপোনালোকে কোৱা হৈছে তো মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিৰ যোগ্যতাসমূহ। তো এতিয়া আপোনালোকে এলিজিবিলিটি ক্ৰাইটেৰিয়া আপোনাৰ কি হ'ব লাগিব, তো কোনসকলে পাব এই 10,000 টকাটো চাগে স্পষ্ট কোৱা হৈছে। তো আবেদনকাৰী অসমৰ বাসিন্দা হ'ব লাগিব। তো আবেদনকাৰী অসমৰ বাসিন্দা হ'ব লাগিব, তেতিয়াহে আপোনালোকে এই আঁচনিখনত আবেদন কৰিব পাৰিব। আবেদনকাৰী চৰকাৰী বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰী হ'ব লাগিব। 3 নম্বৰ, এই আঁচনিৰ বাবে কেৱল ছাত্ৰীহে আবেদন কৰিব পাৰিব। ইয়াতে স্পষ্ট কোৱা হৈছে এই আঁচনিৰ বাবে কেৱল ছাত্ৰীহে আবেদন কৰিব পাৰিব, ছাত্ৰসকলে কিন্তু ইয়াতে আবেদন কৰিব নোৱাৰিব। তো ছাত্ৰীসকলৰ পৰিয়ালৰ বাৰ্ষিক আয় চৰকাৰে নিৰ্ধাৰণ কৰা সীমা অতিক্ৰম কৰিব নালাগিব। কেৱল অবিবাহিত ছাত্ৰীহে এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব। যদি আপোনাৰ বিবাহ হৈ গৈছে তো আপোনালোকে এই আঁচনিখনত আবেদন কৰিব নোৱাৰিব। তো অবিবাহিত ছাত্ৰীসকলেহে এই আঁচনিখনত আবেদন কৰিব পাৰিব। তো আপুনি নিশ্চয় গম পালে ইয়াৰ আপোনাৰ যোগ্যতা কি হ'ব লাগিব, এলিজিবিলিটি ক্ৰাইটেৰিয়া কি হ'ব লাগিব আপুনি নিশ্চয় গম পালে। তো প্ৰথমটো আবেদনকাৰী অসমৰ বাসিন্দা হ'ব লাগিব। আবেদনকাৰী চৰকাৰী বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰী হ'ব লাগিব। এই আঁচনিৰ বাবে কেৱল ছাত্ৰীহে আবেদন কৰিব পাৰিব। ছাত্ৰীসকলৰ পৰিয়ালৰ বাৰ্ষিক আয় চৰকাৰে নিৰ্ধাৰণ কৰা সীমা অতিক্ৰম কৰিব নালাগিব। কেৱল অবিবাহিত ছাত্ৰীহে এই আঁচনিৰ বাবে আবেদন কৰিব পাৰিব। তো আপুনি নিশ্চয় গম পালে। তাৰপিছত চাগে আপোনালোকে এতিয়া আপোনাক কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব চাগে আপোনাক জনাই দিয়া হৈছে। ইয়াতে কোৱা হৈছে মুখ্যমন্ত্ৰী নিযুত মইনা স্কিম ৰিকুৱেড ডকুমেণ্ট প্ৰয়োজনীয় নথিপত্ৰ। তো আবেদন কৰাৰ সময়ত কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব ইয়াতে আপোনাক জনাই দিয়া হৈছে। তো চাগে আপোনালোকে প্ৰথমটো হ'ল আপোনাৰ আধাৰ কাৰ্ড লাগিব। তো 1 নম্বৰ আপোনাৰ আধাৰ কাৰ্ডৰ প্ৰয়োজন হ'ব, আধাৰ কাৰ্ডখন লাগিব। 2 নম্বৰ ফটো 1 কপি লাগিব। 3 নম্বৰ মোবাইল নম্বৰ, এক্টিভ থকা মোবাইল নম্বৰ লাগিব। 4 নম্বৰ বেংক একাউণ্ট লাগিব। তো কাৰণ আপোনাৰ যিটো পইচা আপোনাক দিয়া হ'ব এইটো ডাইৰেক্ট আপোনাৰ বেংক একাউণ্টত দিয়া হ'ব। তো সেইকাৰণে চাগে আপোনাক বেংক একাউণ্টৰ প্ৰয়োজন হ'ব। 5 নম্বৰত মাৰ্কশ্বিট অফ লাষ্ট কোৱালিফাইং এক্সাম। তো 5 নম্বৰ মাৰ্কশ্বিট অফ লাষ্ট কোৱালিফাইং এক্সামৰ মাৰ্কশ্বিটখন লাগিব। তাৰপিছত আপোনাৰ 6 নম্বৰ এডমিশ্যন ৰিচিপ্টখন লাগিব। 7 নম্বৰত ডমিচিয়েল চাৰ্টিফিকেটখন লাগিব। তো এই 7টা আপোনাৰ নথিপত্ৰ লাগিব, এই 7টা আপোনাৰ ডকুমেণ্টছ লাগিব। এই 7টা যদি আপোনাৰ ডকুমেণ্টছ আছে তো আপোনালোকে এই আঁচনিখনত আবেদন কৰিব পাৰিব। তো আপুনি নিশ্চয় গম পালে। তো তাৰপিছত চাগে আপোনালোকে কোৱা হৈছে চাগে আপোনালোকে হাউ টু এপ্লাই ফৰ মুখ্যমন্ত্ৰী নিযুত মইনা স্কিম। তো ইয়াতে আপোনাৰ যিটো এপ্লাই কৰিব, তো এপ্লাই ডিটেইলছসমূহ মানে ইয়াতে জনাই দিয়া হৈছে। বৰ্তমান পৰ্যন্ত মুখ্যমন্ত্ৰী নিযুত মইনা MMNM স্কিমৰ বাবে আবেদন প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই। কোনো তথ্য প্ৰকাশ পোৱাৰ লগে লগে ইয়াৰ বিষয়ে এই ৱেবছাইটত আপোনাক অৱগত কৰা হ'ব। তো এতিয়া আপোনালোকে আবেদন কৰিব নোৱাৰিব কাৰণ এইটো এতিয়া আৰম্ভ হোৱা নাই। তো যেতিয়া ইয়াৰ আবেদন আৰম্ভ হ'ব তো মই ভিডিঅ' বনাই আপোনালোকক জনাই দিম। তো চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তো সোনকালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি দিব, কাৰণ যেতিয়া মই ভিডিঅ' আপলোড কৰিম সবৰ প্ৰথম চাব পাৰিব আৰু সবৰ প্ৰথম আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব। তো এতিয়া আপোনালোকে আবেদন কৰিব নোৱাৰিব। তো আপোনালোক কোনো টেনশ্যন কৰিব নালাগে, অতি সোনকালে আপোনাৰ এই যিটো আপোনাৰ আঁচনি, এই আঁচনিখনৰ লিংক যিটো এপ্লাই লিংক এইটো এক্টিভ কৰি দিয়া হ'ব। তো আপোনালোকে কোনো টেনশ্যন কৰিব নালাগে। তো আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তো সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ যেতিয়া আৰম্ভ হ'ব এই আঁচনিখনৰ অনলাইন এপ্লাই আৰম্ভ হ'ব তো মই ভিডিঅ' বনাই আপোনালোকক জনাই দিম। তো চেনেলটো যদি আপুনি ছাবস্ক্ৰাইব কৰা নাই সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি দিব। তো সবৰ প্ৰথম আপোনালোকে ভিডিঅ'টো পাই যাব। তো এতিয়া কিন্তু আপোনালোকে আবেদন কৰিব নোৱাৰিব আৰু ইয়াতে কিন্তু অকল ছাত্ৰীসকলেহে আবেদন কৰিব পাৰিব। তো আপুনি নিশ্চয় গম পালে কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব, কোনে আবেদন কৰিব পাৰিব, কিমান টকা আপোনালোকে লাভ কৰিব, ইয়াতে সকলো ডিটেইলছ আপোনাক জনাই দিয়া হৈছে। যদি আপোনালোকে এই 2,000 টকাটো ল'ব বিচাৰে তো আপোনালোকে কিন্তু অনলাইন আবেদন কৰিব লাগিব। তো আপুনি নিশ্চয় গম পালে। আৰু যদি আপোনালোকে ইয়াৰ বিষয়ে আৰু যদি আপোনালোকে জানিব বিচাৰে তো ইয়াৰ যিটো অফিচিয়েল ৱেবছাইট দিয়া হৈছে তো আপোনালোকে এই অফিচিয়েল ৱেবছাইটত গৈ কিন্তু আপোনালোকে জানিব পাৰিব। যদি আপোনালোকে আৰু ইয়াৰ বিষয়ে আপোনালোকে জানিব বিচাৰে তো আপোনালোকে এই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে জানিব পাৰিব। চাইটে দিয়া হৈছে abedon.com। তো আপুনি চাব পাৰিছে। তো আপোনালোকে এই ৱেবছাইটত গৈ আপোনালোকে কিন্তু জানিব পাৰিব ইয়াৰ বিষয়ে আৰু আপোনালোকে জানিব পাৰিব। তো এইটো ছাত্ৰীসকলৰ বাবে বহুত ভাল খবৰ, যিসকল এইবাৰ নতুনকৈ মেট্ৰিক পাছ কৰিছে তো সেইসকলৰ কাৰণে বহুত ভাল খবৰ। নতুনকৈ এই মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিখন মুকলি কৰা হৈছে। এই আঁচনিখনৰ জৰিয়তে আপোনালোকে 10,000 কোটি টকা ডাইৰেক্ট আপোনাৰ বেংক একাউণ্টত লাভ কৰিব। তো আজিৰ ভিডিঅ'ত ইমানেই। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে এটা লাইক কৰিব, আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই এই 10,000 টকাটো ছাত্ৰীসকলে লাভ কৰিব পাৰে। ধন্যবাদ।